হয়। আমার বর্তমানে উপস্থিত আছে তেজপুরের টপ অভিনেতা বেজৰ সুবীৰ, আৰু আমি দেখা যে পূৰ্বেই এমাহ যোৰা কষ্টৰ অন্তত যি সুন্দৰ ৰূপত বিহুগড় নিৰ্মাণ কৰা হৈছিল, আৰু সেয়া গাঁওবাসীয়ে এই এনেদৰে এই মুহূৰ্তত ধৰ্মীয় পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে অগ্নিদেৱতাৰ ওচৰত আঁঠু লৈছে, আৰু গায়ন বায়ন সমন্বিতে সকলোৱে অগ্নিদেৱতাক সেৱা কৰি এই মুহূৰ্ততে দাহনৰ বাবে সাজু হৈছে। আৰু আমি উল্লেখ কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যি হেপাহৰ শীৰ্ষ ভোগালী শীৰ্ষক অনুষ্ঠান সেই এই বিহুগড় প্ৰাংগণতেই অনুষ্ঠিত হৈছিল, আৰু গাঁওবাসীয়ে যি সমূহীয়াভাৱে এসাজ খোৱাৰ যি পৰম্পৰা সেই পৰম্পৰাই এইবেলি 58 বছৰত গঢ়ি দিছে, আৰু এনেদৰেই 58 বছৰীয়া ধৰ্মীয় পৰম্পৰা ৰক্ষা কৰি আহিছে বেজৰ সুবীৰ গাঁওখনে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এনেদৰে সকলো ওলাই আহিছে, আৰু এই মুহূৰ্তত তেওঁলোকে মাছ যোৱা কষ্ট খাদ্যৰে যি বিহুগড় নিৰ্মাণ কৰিছে এই বিহুগড় এয়া দাহনৰ বাবে সাজু হৈছে, আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ। এয়া এটা সুন্দৰ বিহুঘৰ, এই বিহুঘৰটোৱে মাছ যোৱা কষ্টৰ অন্তত গাঁওখনৰ যুৱকসকলে সাজি উলিয়াইছিল, আৰু এয়া এনেদৰে এয়া কেমেৰা সহযোগে দেখুৱাইছে বিহুঘৰটি জ্বলোৱা হৈছে অগ্নিদেৱতাক সাক্ষী কৰি, আৰু গাঁওখনৰ যিহেতু কি ক'ব মাছ যোৱা কষ্টৰ অন্তত আমাৰ সঁচাকৈ আজি বেয়া লাগিছে, কিন্তু তথাপি অনুষ্ঠানটো খুব সুকলমে হৈ গ'ল, ভাল লাগিল, অনুষ্ঠানটো বৰ ধুনীয়া ধৰণে আমি সম্পন্ন কৰিলোঁ, গতিকে আমাৰ বছৰে বছৰে এনেকৈ হৈয়ে আছে আৰু যেন এনেকৈ হৈয়ে থাকে তাকে কামনা কৰিছোঁ, আৰু সকলোকে বিহু অলপ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু এয়াই হৈছে তেজপুৰৰ দৰ্পৱতীয়া বেজৰ সুবীৰ বিহুগড় প্ৰাংগণ, আৰু এই বিহু ঘৰে মাছ যোৱা কষ্টৰ অন্তত সমূহীয়াভাৱে ভোজ ভাত খোৱাৰ অন্তত আজি এনেদৰে অগ্নিদেৱতা সাক্ষী কৰি এই মেজিদানৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সম্পন্ন কৰা পৰিলক্ষিত হৈছে।